হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মোৰ ইউটিউব চেনেল পিংকি মিপুন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখুৱাম ঘৰুৱা পদ্ধতিৰে টেঙামৰা গুটিৰ পৰা কিদৰে পাৰফেক্ট জাম তৈয়াৰ কৰিব পাৰি। এতিয়া পাচিখন মই ওচৰৰ বাৰীখনৰ পৰা টেঙামৰা গুটি ছিঙিম। বাৰীৰ গছবোৰ শাৰী শাৰীকৈ চোকচোন গছবোৰ কিদৰে শাৰী শাৰীকৈ গুটিবোৰ লাগি আছে। এতিয়া ছিঙি হ'ল। এতিয়া ঠাৰিখিনি কাটি কাটি এৰাই দিম। গুটিখিনি ভালে ধুই ল'লোঁ। এতিয়া কেৰাহীত 1 লিটাৰমান জোখৰ পানী ল'লোঁ। টেঙামৰা গুটিখিনি ভালদৰে ধুই লৈ এতিয়া কেৰাহীত দিম। অকণমান এতিয়া লৰাই দিম। 10-15 মিনিটৰ পাছত এটা চাকনিৰে ৰসখিনি চাকি উলিয়াম। ৰসখিনি বেলেগ এটা কেৰাহীত ঢালি এতিয়া গেছত উতলাম। ৰসখিনি আধা লিটাৰতকৈ অলপ বেছি আছিল, তো চেনি আধা কেজি পৰিমাণৰে দিছোঁ। এতিয়া ৰসখিনি অলপ জোৰে জোৰে লৰাই থাকিব লাগিব আৰু মাজে মাজে ওলোৱা ফেনখিনি কাঢ়ি থাকিব লাগিব। তেতিয়া ৰসখিনি ধুনীয়া আৰু চেনি অকণমান ৰৈ গৈছিলে, সেইখিনি মই আকৌ ঢালি দিলোঁ। সেনেকৈ ফেনখিনি মাজে মাজে কাঢ়ি থাকিব লাগিব। এতিয়া 10-20 মিনিটৰ পাছত সম্পূৰ্ণ জামখিনি তৈয়াৰ হ'ব। নেমু ৰস 2 চামুচমান দি দিছোঁ। নেমু ৰস দিলে জামখিনি কিছুদিনলৈ সংৰক্ষণ কৰি থ'ব পাৰি। এতিয়া পানীৰ পাত্ৰ এটাত 2 টোপালমান জামৰ টোপাল দি চাব পাৰি। যদি টোপালখিনি পানীত পমি নাযায়, তেতিয়া সম্পূৰ্ণৰূপে জাম তৈয়াৰ হৈ গৈছে। 2 মিনিটৰ পাছত শুকান চিচা পাত্ৰ এটাত জামখিনি ভৰাম। এদিনৰ পাছত চাবচোন জামখিনি কি ধুনীয়াকৈ তৈয়াৰ হৈ গৈছে। আপোনালোকেও তেনেদৰে বনাই খাবচোন। ঘৰত বনোৱা বস্তুবোৰ সোৱাদেই বেলেগ। মোৰ ভিডিঅ'টো ইমানতেই।